আকৌ ঘোষণা দি কৈছো আপোনালোকৰ যদি কাৰোবাৰ আৰিয়া প্ৰজন কৰি আমি কোনো যদি আপোনালোকক প্ৰাৰ্থনা জনাইছো আপোনালোকে আমাৰ ৰভাৱশালী যাব পাৰিব আমি আপোনালোকক কোনো যদি অনুৰোধ কৰিছো আহিছে আমি নিশ্চয় তেওঁক আৰিয়া সংস্থাপনৰ সুবিধাকণ দিব লাগিব কিন্তু আমি যিখিনি আৰিয়া ষ্টেণ্ড বনাইছিলো তেতিয়াহ'লে কমিটিৰ লগত যোগাযোগ কৰিলে আমি নথৈ আনন্দিত হওঁ শিৱ গোত্ৰপতিৰ নাথ শিৱ গোত্ৰ নিজগুৰে সন্তুষ্ট হৈ সেৱক সেৱিকাৰ মনোৰঞ্জন নাথ শিৱ গোত্ৰ হেমন্ত দাস কাশ্যপ গোত্ৰ নৱ কুমাৰ নাথ শিৱ গোত্ৰ কাশ্মীৰী নাথ শিৱ গোত্ৰ বিশুনাথ শিৱ শিৱ গোত্ৰেশ্বৰ শ্ৰীমান নাথ শিৱ গোত্ৰেশ্বৰ কাৰ্বিনাথ শিৱ গোত্ৰেশ্বৰ মৰম জাবেকাৰ কাশ্যপ গোত্ৰেশ্বৰ মধুস্মিতা নাথ শিৱ গোত্ৰেশ্বৰ কবিতা নাথ শিৱ গোত্ৰেশ্বৰ আমি কদমতলী সত্ৰ নামঘৰৰ যি দৌল উৎসৱ সাধাৰণতে দুদিনীয়া কাৰ্যসূচী আৰু এটা এটা দিন মানে পৰহিলৈকে অনানুষ্ঠানিকভাৱে এটা দিন মানে অনুষ্ঠিত হয় কিন্তু আধ্যাত্মিকভাৱে যে আজি হোম হ'ব আৰিয়া প্ৰজ্বলন হ'ব আৰু ৰাতি যাত্ৰাপতি হ'ব অহাকাইলৈ নাম আছে তাৰপিছত আমাৰ দৌলত প্ৰদক্ষিণ কৰি পেলাই আমাৰ ৰাধাকৃষ্ণক তাত স্থাপন কৰা হ'ব বিভিন্ন আধ্যাত্মিক কাৰ্যসূচী আছে কিন্তু আমি যিটো আজি সন্ধিয়াৰ যিটো আৰিয়া প্ৰজ্বলন ভোটা প্ৰজ্বলন এই কাৰ্যসূচীটো আটাইতকৈ আকৰ্ষণীয় কদমতলী সত্ৰ নামঘৰত আৰু সহস্ৰাধিক হাজাৰো অধিক ইতিমধ্যে আৰিয়া প্ৰজ্বলনৰ কাৰণে আহিছে আৰু আমি আটাইতকৈ সুখী হৈছোঁ যে এইবেলি যে আমাৰ অসমৰ বাহিৰৰ অৰুণাচল প্ৰদেশৰ মই সঠিককৈ নামটো ক'ব নোৱাৰিম চাম তেৰণ তেখেতে আমাৰ ইয়াত আৰিয়া প্ৰজ্বলনৰ কাৰণে আগবাঢ়ি আহিছে আমি অতিকে আনন্দিত হৈছোঁ গতিকে অসমৰ পৰিসীমাৰ বাহিৰতো কদমতলী সত্ৰ নামঘৰৰ যিটো আধ্যাত্মিক মানে যিটো মহিমা এইটো আগবাঢ়ি গৈ আছে অনাগত দিনত হয়তো আৰু বহুত হ'ব আপোনালোকক মানে এটা অনুৰোধ ৰাখিছোঁ যে আপোনালোকে এই কথাখিনি আপোনালোকে পৰ্যটনথলী হিচাপে যাতে কদমতলী সত্ৰ নামঘৰ এটা সময়ত প্ৰতিষ্ঠিত হয় যে সাংবাদিক বন্ধুসকলক অনুৰোধ ৰাখিছোঁ আপোনালোকে এইটো প্ৰচাৰ প্ৰসাৰ কৰক আৰু আৰু এটা কথা ক'ব লাগিব যে আমি কদমতলী সত্ৰ নামঘৰ জালুকবাৰী সমষ্টিৰ পূব প্ৰান্তত অৱস্থিত আৰু অসমৰ আমাৰ এই জালুকবাৰী সমষ্টিৰ সন্মানীয় বিধায়ক অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যথেষ্ট অৰিহণা আছে এই কদমতলী সত্ৰ নামঘৰ আগবঢ়াই নিয়াত গতিকে তেখেতে আৰ্থিকভাৱে মানসিকভাৱে যথেষ্টভাৱে আমাক সহায় কৰিছে আৰু অনাগত দিনতো আমি তেখেতৰ পৰা আমি সহায় সহযোগিতা বিচাৰিছোঁ আৰু কদমতলী সত্ৰ নামঘৰত অসমৰ এখন পৰ্যটনথলী হিচাপে যাতে প্ৰতিষ্ঠিত হয় তাকে আমি কামনা কৰিছোঁ আপোনালোককো অনুৰোধ ৰাখিছোঁ।